আজি মই আপোনালোকৰ ওচৰলৈ টছৰ মেখেলা চাদৰ এযোৰ লৈ আহিছোঁ। নতুন হয়, অৰ্ডাৰৰ হয় এইযোৰ কাপোৰ। এইযোৰ কাপোৰ মোৰ বিক্ৰী হৈছে, অৰ্ডাৰ দিছিলে। ডিজাইনটো বেলেগ আছিলে, কিন্তু কালাৰটো ডিজাইনটো আৰু কালাৰটো বেলেগ কৰি দিছে। তেওঁ মোক ইয়াতে হেণ্ডৱৰ্ক কৰাই লৈছে, মোক ইয়াতে হেণ্ডৱৰ্ক কৰিব দিছে। তেওঁ মোক হেণ্ডৱৰ্ক কৰি দিছোঁ। এইখন হ'ল মেখেলা, মেখেলাখন চাওক, বিৰাট ধুনীয়া টছৰ কাপোৰটো, একদম মানে আপুনি দোকানত এনেকুৱা কাপোৰ কিনিবলৈ নাপায়। ইমান ধুনীয়া কাপোৰ, আহল বহল, দেখাটো ধুনীয়া হৈছে আৰু ডিজাইনটো আপোনালোকৰ ইচ্ছামতে দিব পাৰিব। এইটো হ'ল মেখেলা এখন, আৰু এইখন হ'ল চাদৰ। চাদৰখন চাওক, চাদৰখন বিৰাট দীঘল আছিলে, তেখেতে মোক অকণমান কাটি পেলাই সৰু কৰিব দিছে। মই চুটি কৰি দিছোঁ, এইটো মই দহি বটি দিছোঁ, আৰু চাওক এইটো এইটো ডিজাইন কৰি দিছোঁ, এনেকৈ চুমকি এটা এটা লগাই দিছোঁ আৰু ইয়াৰে ওপৰত ষ্টোন দি দিছোঁ। এইখন চাদৰ গাটোৰ ভিতৰত একো নাই, ভিতৰত খালী উকা, আৰু এনেকৈ আচলটো এইটো ডিজাইনত দিয়া আছে। তাৰপিছত বিৰাট মৰম লাগিছে, আপোনালোকক যদি দৰকাৰ হয় বা ল'ম বুলি ভাবিছে তেতিয়াহ'লে মোক অৰ্ডাৰ কৰিব। মোৰ হোৱাটছএপ নাম্বাৰ হৈছে 9207090600। ইয়াতে অৰ্ডাৰ কৰিলে আপোনালোকে যেনেকুৱা ডিজাইনত লাগে আপোনালোকে ডিজাইন দিলেও মই বনাই দিব পাৰিম, আপোনালোকে মোক কণ্টেক্ট কৰিব। আৰু চাওক এইটো ব্লাউজ, তেওঁ ব্লাউজটো চিলাই লৈছে, ব্লাউজত 1 মিটাৰ কাপোৰ আছিলে এইটো ব্লাউজ। ব্লাউজটো বিৰাট ধুনীয়া হৈছে, ব্লাউজতো মই এইবোৰ কাম কৰি দিছোঁ, চুমকিৰ কাম আৰু ষ্টোন লগাই লগাই দিছোঁ, তেখেতক কৰি দিব লাগে বুলি কয় কৰি দিছোঁ। ভাল লাগিলে আপোনালোকে মোক অৰ্ডাৰ কৰিব পাৰিব, ধন্যবাদ।